নমস্কাৰ পাঠ কৰিবলৈ লৈছোঁ কবিতা জোনাক নিশা। এয়া শাৰদী কোমল জোনাক নিশা মই সাৰে আছোঁ তোমাৰ হৃদয়ৰ স্পন্দনত শুনিছোঁ একাধিক আপোন আপোন শব্দৰ প্ৰাণময় গুঞ্জন হৃদয়ৰ সৰলতাৰ সোমাজত সংগোপনে ফুলাই ৰাখিছোঁ তুমি নামৰ এটি আশাৰ এপাহ প্ৰেমৰ পাৰিজাত ফুল। এই প্ৰেম মোৰ কেৱল জোনাকৰ সৈতে, এই প্ৰেম মোৰ কেৱল শব্দৰ সৈতে, এই প্ৰেম মোৰ কেৱল মুক্ত আকাশৰ সৈতে, যি মুক্ত আকাশৰ তলত মই আছোঁ। মোৰ এই প্ৰেম সেই দেশৰ মুক্ত বিহগীৰ সৈতে, যি দেশৰ মুক্ত বিহগীৰ মায়াময় মাতত মই পোৱা সাৰ পাওঁ। আকৌ কেতিয়াবা মাজনিশা হঠাৎ সাৰ পাই শুনো বিৰহী কেতেকীজনীৰ হিয়া ভঙা কান্দোন অসমীৰ চোতালত ৰতালীৰ চেনেহত আপোন পাহৰা মোৰ এই দেশ। ভাৰতৰ পূৰ্বদেশৰ মোৰ আই তোমাৰ সেউজীয়াৰ সান্নিধ্য পাই মোক যেন খেদি ফুৰে এটি গৌৰৱী সত্ৰাই। তোমাৰ শ্ৰীচৰণত ঠাই পাই জোনাক নিশা মোৰ মোক প্ৰাণ দিয়ে মোৰ প্ৰিয়তাই। হৃদয়ৰ পিৰামিডত সেয়েহে জোনাক নিশা মোৰ প্ৰিয় সদায়। জোনাক নিশা মই ভাল পাওঁ সদায়, মাথো সদায়। নমস্কাৰ।